শুক্ৰবাৰৰ পৰা তিনিদিনীয়া কাৰ্যসূচীৰে আৰম্ভ হৈছে টি এম পি কে এম এম কেৰ দ্বাদশ আৰু টি এম এম কেৰ নৱম ত্ৰিবাৰ্ষিক অধিৱেশন। লোহিত খাবলু পাথাৰী চুকত প্ৰয়াত বিদ্যাধৰ পায়েং ক্ষেত্ৰত অনুষ্ঠিত হৈছে এই অধিৱেশন। আজি এই অধিৱেশনৰ দ্বিতীয়টো দিন। আজি কাৰ্যসূচীৰ ওপৰত কি ক'ব? আজি আমাৰ টাকা মিচিং কৰিম কেবাং মিচিং নিমাস কেবাং দ্বাদশ আৰু টাকা মিচিং নিমাস কেবাং নৱম ত্ৰিবাৰ্ষিক অধিৱেশনখন আমি ইয়াত লোহিত কাবলু পাতুৰী চুক বিদ্যাদৰ পায়েং ক্ষেত্ৰত অনুষ্ঠিত কৰা হৈছে আজি দ্বিতীয় দিন। আজি দ্বিতীয় দিনৰ কাৰ্যসূচী আছিল স্মৃতি তৰ্পণ, পতাকা উত্তোলন, তাৰ পাছত আমাৰ আলোচনা চক্ৰ আছিল। প্ৰথম আলোচনা চক্ৰ সাম্প্ৰতিক সময়ত মিচিং অঞ্চলৰ শিক্ষানুষ্ঠানসমূহৰ শৈক্ষিক পৰিৱেশ আৰু গুণগত শিক্ষা ব্যৱস্থা, তাৰ ওপৰত আমাৰ আলোচনা হৈছে। আৰু এই আলোচনাত অমল ব্যক্তি হিচাপে মাজুলী ৰঙাচাই কলেজৰ অধ্যক্ষ ডক্টৰ নৱকুমাৰ গামছাৰ উপস্থিত থাকে আৰু খুব বহুমূল্য বক্তব্য আগবঢ়াইছে। আৰু ইয়াৰ পাছতে আমাৰ আৰু এখন আলোচনা চক্ৰ অনুষ্ঠিত হ'ব আৰু এই আলোচনা চক্ৰৰ বিষয়বস্তু হ'ল মহিলা সবলীকৰণত টি এম এম কেৰ ভূমিকা আৰু ভাৰতীয় পটভূমিত মহিলাৰ সুৰক্ষা আইন শীৰ্ষক আলোচনা চক্ৰ হৈছে। আৰু ইয়াত অমল ব্যক্তি হিচাপে অংশগ্ৰহণ কৰিব ধেমাজি ডায়েটৰ অধ্যক্ষা, প্ৰাক্তন অধ্যক্ষা, অৱসৰপ্ৰাপ্ত অধ্যক্ষা জ্যোৎস্না মেধক বাইদেউ, তেখেতেও আহি উপস্থিত হৈছে। আজি কাৰ্যসূচী কি আছে কি ক'ব?
আজি কাৰ্যসূচী হ'ল যোৱাকালিৰ পৰা খুলিছে টি এম পি কে এম এম পি টি এম কে লখিমপুৰ জিলা সমিতিৰ ত্ৰিবাৰ্ষিক অধিৱেশন আমাৰ পদ্মেশ্বৰ হাইস্কুল খেলপথাৰত বিদ্যালয় পানী ক্ষেত্ৰত ইতিমধ্যে আজি ৰাতিপুৱা আজি ৰাতিপুৱা আমাৰ কাৰ্যসূচী শ্বহীদ বেদী শ্বহীদ তৰফত আৰু পতাকা উত্তোলন কাৰ্যসূচী বিশ্বা আঞ্চলিক সমিতিৰ আৰু লগতে আজি তাৰপিছতেই আমাৰ দ্বিতীয় কাৰ্যসূচী আৰম্ভ হয় পুৱা প্ৰতিনিধি সভাৰ প্ৰথম বৈঠক আৰু লগতে আজি আমাৰ শৈক্ষিক দিশৰ ওপৰত এটা আলোচনা চক্ৰ অনুষ্ঠিত হয়। উক্ত আলোচনাত আমাৰ মাজুলী ৰঙাচাহী কলেজৰ অধ্যক্ষ ডক্টৰ নৱগাম ডাঙৰীয়া উপস্থিত আছিল আৰু আমাৰ কেন্দ্ৰীয় সমিতিৰ টি এম পি কে জেনেৰেল ছেক্ৰেটাৰী দিলীপদৈ ডাঙৰীয়া আৰু আমাৰ এম এম কেৰ ভাইছ প্ৰেচিডেণ্ট ইন্দ্ৰ কুমাৰ সুন্দৰাং আৰু দিলীপ পেগু এনে বিশিষ্ট অতিথি বহুত আহিছে আৰু নাৰী সবলীকৰণৰ সম্পৰ্কত আমাৰ ধেমাজি জিলাৰ আমাৰ দায়িত্বৰ প্ৰাক্তন অধ্যক্ষা জ্যোৎস্না মেধাক বাইদেউ উপস্থিত আছে আৰু অনুষ্ঠান খুব নিয়াৰিকৈ চলি আছে। আশা ৰাখিছোঁ আৰু পৰৱৰ্তী অনুষ্ঠান খুব ভালকৈ চলিব আৰু আমাৰ যিসকল প্ৰতিনিধি উপস্থিত আছে খুব নিয়াৰিকৈ আমাৰ অনুষ্ঠানবিলাক চলাই নিয়াৰ ক্ষেত্ৰত সহযোগিতা আগবঢ়াইছে। সেইকাৰণে আমি আৰ চি কমিটিৰ তৰফৰ পৰাও আমি এইখিনি ব্যৱস্থা কৰা হৈছে আৰু অনুষ্ঠান ভাল হ'ব বুলি আমি আশা ৰাখিছোঁ। সাংস্কৃতিক অনুষ্ঠান আয়োজন কৰিছে, আমি সাংস্কৃতিক অনুষ্ঠান আয়োজন কৰিছোঁ অহা কাইলৈ আমাৰ জনপ্ৰিয় শিল্পী কণ্ঠশিল্পী ৰিয়ান ৰাজ উপস্থিত থাকিব। আমি আশা ৰাখিছোঁ সকলো ৰাইজৰ সহযোগিতা বিচাৰিছোঁ।